সান্দহগুড়ি বনালোঁ বনাই মেলি এতিয়া খাম বহুত দিন হ'ল খোৱা নাই সেইটো কাৰণে ভাবিলোঁ এনেকৈ চাউলকেইটা এনেই পেলনি যোৱাতকৈ এনেকৈ বনাই খাই থৈ দিওঁ আৰু হয় নাই কেনেকুৱা লাগিছে পাস্তা মেগী এইবিলাকতকৈ ঠিক আছে ঠিক আছে ভাল পাইছে খাই কিশমিশ দিলে আৰু ভাল লাগিল কিশমিশ দিলে আৰু ভাল লাগিল গতিকে আমি আজি সান্দহগুড়িৰে ব্ৰেকফাষ্ট কৰিলোঁ এয়া চকুৱা চাউলৰ কোমল চাউল কেইটামান আছিলে তাৰ বহুত দিনেই হ'ল মানে জলপান হিচাপে খাই খাই আৰু মানে আমনি লাগি গৈছে আৰু দিন হোৱাৰ কাৰণে তাৰ মানে অকণমান সোৱাদটো কমি গৈছে মই তাৰপিছত চাই ভাবিলোঁ পেলাই দিবলৈও বেয়া লাগিছে সেইখিনি বনাওঁতেও বহুত কষ্ট হয় দিয়কচোন সিজাব লাগে ৰদাব লাগে সেইখিনি বহুত মেহনত কৰিব লাগে তাৰপিছত মই ভাবিলোঁ নহয় সান্দহগুড়িও আজি বহুত দিনৰ পৰা মানে বহুতে খাবলৈ মন গৈ আছে সন্মুখত ভোগালী বিহু আহি আছে সেয়ে জিভাখনে তাৰমানে ইটো সিটো সোৱাদ বিচাৰিবলৈ আৰম্ভ কৰিয়ে দিলে সেয়ে মই ভাবিলোঁ ধুনীয়াকৈ বোলো এইকেইটাই সান্দহগুড়ি বনাই খোৱা যাওক তাৰপিছত চাউলকেইটা ধুই পেলাই ৰ'দত অকণমান শুকাবলৈ দিলোঁ পানীখিনি যোৱালৈকে দি এয়া ধুনীয়াকৈ মানে ভাজি ল'লোঁ চাউলকেইটা তাৰপিছত ভাজি লৈ পেলাই এতিয়া গুড়া কৰাৰ সময়ত ভাবিলোঁ ঢেঁকীটোতো নাই এতিয়া কি কৰিম সেয়ে বোলো নাই মিক্সাৰ গ্ৰাইণ্ডাৰতে ধুনীয়াকৈ এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ আৰু এনেকুৱাকৈ ৰাখিছোঁ যেন ঢেঁকীত খুন্দিলে যেনেকৈ এটা গোটা গোটা মাজে মাজে থাকি যায় নহয় খাওঁতে কুৰুক কুৰুক দাঁতত এটা শব্দ উঠে সেই গোটা গোটা তেনেকৈ সেইটো ৰাখিছোঁ আৰু মানে একেবাৰে পূৰা মিহি কৰি গুড়া কৰি দিয়া নাই যাতে মানে খাওঁতে সেই গোটা গোটাৰ যিটো কুৰুক কুৰুককৈ এটা শব্দ উঠে সেই মানে সোৱাদটো পাওঁ তাৰপিছত ধুনীয়াকৈ এইফালে গাখীৰ আৰু গুড় আনি থোৱা আছিলে মানে ইমান ধুনীয়াকৈ মিলিছে নহয় গোটেইকেইটা বস্তু গুড় আনি থোৱা আছিলে তাৰপিছত গাখীৰে গুড়ে সান্দহগুড়ি তাৰপিছত লগত আকৌ মই আলমণ্ডছ মানে গুড়া কৰি থৈ দিছিলোঁ মানে গোটা কৰি থ'লে কি হয় আমাৰ ঘৰত এইবোৰ ড্ৰাই ফ্ৰুটছ গোটা কৰি থ'লে মানে কোনো নাখায় সেইটো কাৰণে মই কি কৰোঁ চব আলমণ্ডছ এনেকৈ কাজু বাদাম মানে এনেকৈ হেৰি কৰি ড্ৰাই ফ্ৰুটছ মিলাই মই গুড়া কৰি থৈ দিওঁ তেতিয়া এনেকুৱা ধৰণৰ জলপান কেতিয়াবা খালে মানে তাৰ লগত মিলাই দিওঁ বা কেতিয়াবা মানে বেলেগ বেলেগ ধৰণৰ কিবা কিবি ৰেচিপি বনালে মই তাতে মিলাই পেলাই তেনেকৈ খুৱাওঁ তাৰপিছত মই ইয়াতো দিলোঁ তেনেকৈ আলমণ্ডছৰ অলপমান গুড়া তাৰপিছত আৰু এয়া গাখীৰ দি কৈছোঁ ন গোন্ধটোতে মানে জিভাৰ পানী পৰি ওলাই আহিছে আৰু খাই ইমান টেষ্ট পালোঁ নহয় বহুত দিন নহয় একচুৱেলি কেতিয়ানো খাইছিলোঁ পাহৰিয়ে গ'লোঁ চাগে খাইছোঁ ইমান টেষ্ট পাইছোঁ মানে ভাবিব নোৱাৰা আৰু ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি পেজটো ফ'ল' কৰি ৰাখিব দেই